হেল্ল' এভৰিৱান, গুড মৰ্ণিং। মোৰ চেনেললৈ অহাৰ বাবে ধন্যবাদেৰে স্বাগতম জনালোঁ আপোনালোকক। অকল লাহে লাহে ঠাণ্ডাৰ ছিজন আহিবলৈ আৰম্ভ হৈছে আৰু গাৰ্ডেনত গছপুলিবিলাকো বৰ সুন্দৰভাৱে ডাঙৰ হ'বলৈ ধৰিছে। আৰু এই ছিজনত যি চব্জি লগাই তাকেই হয়। আৰু এই মোৰ ৰঙা মৰিচা কেইজোপা ইমান ধুনীয়াকৈ ডাঙৰ হৈছে, ছিঙিব পৰা অৱস্থা হৈ গ'ল। আৰু মোৰ গাৰ্ডেনত নিজে হোৱা টেঙামৰা পাতজোপা চাওকচোন, পাতখিনি ইমান ডাঙৰ ডাঙৰ হৈছে। ইয়াৰে অলপ পাত ছিঙি লৈ যাওঁ আজি। আৰু মই মূলা লগাইছিলোঁ, এই মূলাজোপাৰ অৱস্থা বৰ ভাল দেখা নাই, তললৈ যোৱা নাই, সেইবাবে ইয়াৰ পাতখিনি খাম বুলিয়েই ছিঙি ল'লোঁ। আৰু মোৰ গাৰ্ডেনত দাংবডি কেইজোপা খুব বগাব ধৰিছে, সেইবাবে অলপ সিহঁতক বগাই যোৱা সুবিধা কৰি দিছোঁ। বন্ধুসকল, মই এই দাংবডি গছকেইজোপা বজাৰৰ পৰা গুটি আনি লগোৱা নাছিলোঁ। জানেনে, মই ঘৰতে খাবলৈ অনা দাংবডি গুটি উলিয়াই তাৰ পৰাহে মই পুলি উলিয়াই লগাইছিলোঁ। কিন্তু বৰ সুন্দৰভাৱে পুলিকেইটা ওলাই এয়া বগাব ধৰিছে। এয়া মটৰ, এই মটৰকেইটাও মই তেনেদৰে ঘৰতে খাবলৈ অনা গুটিৰ পৰা পুলি উলিয়াই লগাইছোঁ। বন্ধুসকল, আমি বজাৰৰ পৰা গুটি কিনি নানি ঘৰতে থকা চব্জি গুটিৰ পৰাই আমি পুলি উলিয়াব পাৰোঁ। মই গাৰ্ডেনত নতুন নতুন এক্সপিৰিয়েঞ্চবিলাক গোটাই আপোনালোকক ভিডিঅ' যোগেৰে প্ৰস্তুত কৰোঁ আৰু ইয়াৰ ৰিজাল্ট মই ভালেই পাওঁ। এই সকলোবোৰ মই ঘৰতে পোৱা চব্জি গুটিৰ পৰাহে এইবিলাক লগাইছোঁ। এয়া মই লাই পুলিকেইটা এনেদৰে টাবত লগাই দিছোঁ এটা এটাকৈ। এনেদৰে লগালে ইয়াৰ পৰা বেছি পাত পোৱা যায়, সেইবাবে মই এটা এটাকৈ টাবত লগাই গৈছোঁ। আৰু এয়া মই মোৰ গাৰ্ডেনত জহা ফুল লগাইছোঁ, জহা ফুলো লাগিব ধৰিছে। বন্ধুসকল, এই ঠাণ্ডাৰ ছিজনত যি লগাই তাকেই হয়, কেৱল অলপ যত্নৰ প্ৰয়োজন। গছজোপাক ডেইলি পানী দিব লাগিব আৰু সপ্তাহত এদিন সাৰ দিব লাগিব। এই দুইটা কাম যদি কৰে আপোনালোকে এনেদৰে ছিজনৰ চব্জি ঘৰতে খাই থাকিবলৈ পাব। আৰু মাজে সময়ে গছজোপাক আপোনালোকে কীটনাশক দৰৱ ব্যৱহাৰ কৰিব লাগিব। এই ইনচেক্টবিলাকৰ এটেক নকৰিবৰ বাবে এনেধৰণে ফাংগিচাইড আপোনালোকে ঘৰতে বনাই ব্যৱহাৰ কৰিব পাৰে। মই আপোনালোকক গাৰ্ডেনত কীটনাশক দৰৱ কেনেদৰে ঘৰুৱাভাৱে ব্যৱহাৰ কৰিব পাৰি মই দেখুৱাই থাকোঁ। আপোনালোকে যদি চোৱা নাই, চাৰ্চ কৰি চাব পাৰে। এয়া চাওক বন্ধুসকল, মোৰ গাৰ্ডেনত থকা আপেল গছজোপাত কেনেদৰে মৌৱে পলিনেট কৰিছে। আৰু হেণ্ড পলিনেট কৰিও আমি গছত অধিক ফল আনিব পাৰোঁ। আৰু এয়া চাওক কিমানবোৰ বগৰী গছজোপাত লাগিছে, গোটেই গছজোপাই ভৰি পৰিছে। এই গছজোপা আপেল বগৰী বুলি এইবাবে কোৱা হয় যে দেখিবলৈ আপেলৰ দৰে, কিন্তু চাইজটো সৰু আৰু খুব মিঠা হয় খাবলৈ।
আৰু গাৰ্ডেনত আমি জুই ধোঁৱা দিয়াৰো প্ৰয়োজন, কিয়নো গাৰ্ডেনত অহা মাখি মৌ পোকবিলাকে গছত লগা ফলবিলাকত এটেক কৰে আৰু ফলটো বেয়া কৰি দিয়ে, সেইবাবে ধোঁৱা দিব লাগে। আৰু এতিয়া মোৰ কিটচেন গাৰ্ডেনখনত কিনো লগাইছোঁ আপোনালোকক দেখুৱালোঁ, আৰু কেনেদৰে লগাইছিলোঁ সেয়াও আপোনালোকক দেখুৱাই যাওঁ। এয়া মোৰ গাৰ্ডেনত 10 দিনৰ পাছৰ আপডেটবোৰ, ৰচুন আৰু পিঁয়াজৰ পুলিকেইটা। মই এই কিটচেন গাৰ্ডেনখনৰ পৰা মাজে সময়ে ছিঙি খাই থাকোঁ। আৰু বন্ধুসকল, আমি সৰু কিটচেন গাৰ্ডেন এখনত বহুতো পুলি হেঙিং কৰি লগাই ৰাখিব পাৰোঁ। আৰু মোৰ কিটচেন গাৰ্ডেনখনত লাই পুলিকেইটা হেঙিং কৰি এনেদৰে লগাই ৰাখিছোঁ। বন্ধুসকল, মইনো কেনেদৰে পিঁয়াজৰ পুলিকেইটা লগালোঁ আপোনালোকক দেখুৱাই যাওঁ। পিঁয়াজ আৰু ৰচুনৰ পুলিবোৰ মাটিত ৰুলে অতি সহজতে ওলায়। মই এনেদৰে পিঁয়াজকেইটা মাটিত ৰুলোঁ, আৰু ইয়াৰ পৰা মই 3-4 দিনৰ পাছত পুলি পাই যাম। এইয়া পালেঙৰ গুটি, এই পালেঙৰ গুটিকেইটাও মই এনেদৰে কিটচেন গাৰ্ডেনত লগাইছোঁ, আৰু ইয়াৰ পৰা মই 5 দিনৰ পাছত পুলি দেখা পাম। এইয়া চাওক, পুলি ওলাইছে। এতিয়া বন্ধুসকল, ভিডিঅ'টোৰ শেষত মোৰ গাৰ্ডেনত ফুলি থকা ফুলেৰে আপোনালোকৰ পৰা বিদায় ল'ম। বন্ধুসকল, আপোনালোকে মোৰ ভিডিঅ' চাই কেনে পালে কমেণ্ট কৰিব। যদি ভাল লাগিল তেন্তে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। বন্ধুসকল, মোৰ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ থাকিল। পুনৰ আকৌ নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিম।